খবৰ নিৰ্বাচন আৰু খবৰ হৈছে অসমৰ অসমৰ নিৰ্বাচনত সদায় দুটা নাম উচ্চাৰিত হয় হিন্দু আৰু মুছলমান এই হিন্দু আৰু মুছলমানৰ লৈ বিভিন্ন সময়ত ৰাজনীতি হয় আৰু ৰাজনীতিৰ সময়তে সেই ৰাজনীতিৰ সুযোগ লৈ বহু লোক বিধায়ক হয় সাংসদ হয় মন্ত্ৰী হয় আন কোনো কোনো নেতাই দিল্লীলৈ যায় কিন্তু এই মুহূৰ্তত ময়ো কৈছোঁ হিন্দু আৰু মুছলমানৰ প্ৰসংগ ময়ো কৈছোঁ মুছলমান নে হিন্দু বৰপেটা ধুবুৰীত কাৰ চমক কিন্তু মই যি হিন্দু মুছলমানৰ কথা কৈছোঁ এয়া কোনো ৰাজনীতিৰ কথা কোৱা নাই মই হিন্দুসকল লোকসকলৰ কথা কৈছোঁ আৰু মুছলমান লোকসকলৰ কথা কৈছোঁ এই হিন্দু আৰু মুছলমানে কৰোঁ বুলি ক'লে বহুত কাম কৰিব পাৰে কিন্তু আজি আজিৰ তাৰিখত এই হিন্দুক চেৰি পেলাই মুছলমানে কিন্তু সাংসদ হ'বলৈ আগবাঢ়ি গৈছে এই মুহূৰ্তত সবিশেষ গ্ৰাফিক্স আগবঢ়াইছোঁ দিনটো এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আগবঢ়াইছোঁ কাৰণ দিনটো আজি আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ দুটাকৈ সমষ্টিত হিন্দু আৰু মুছলমানৰ প্ৰাৰ্থীৰ মাজত আজি তাৰিখত আটাইতকৈ চৰ্চিত কেইটামান তথ্য দিবলৈ লৈছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ তথ্য এয়াই যে অসমত লোকসভা নিৰ্বাচনত মুছলমান প্ৰাৰ্থীৰ দপদপনি দেখিবলৈ পোৱা গৈছে সংখ্যালঘু ভোটাৰৰ সমানে বাঢ়িছে মুছলমান প্ৰাৰ্থী আৰু মুছলমান ভোটাৰ যিমান বাঢ়িছে সিমানে বাঢ়িছে মুছলমান প্ৰাৰ্থী আৰু বৰপেটা ধুবুৰীত সাংসদ হোৱাৰ মন মুছলমান নেতাৰ ধুবুৰীত তেৰগৰাকী প্ৰাৰ্থী দহগৰাকীয়ে হৈছে মুছলমান বৰপেটাত চৈধ্যগৰাকী প্ৰাৰ্থী চৈধ্য প্ৰাৰ্থীৰ নগৰাকীয়ে ধৰ্মীয় সংখ্যালঘুৰ আজমল ৰকিবুল চুকুৰাৰীৰ পৰা শ্বাহজাহানলৈকে তাহিদুৰলৈকে কোন কোন জিকিব কোন কোন হাৰিব তাক লৈ আজি খবৰ চৰ্চা হৈছে মুছলমানৰ আধিপত্যত আছে তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ এই মুহূৰ্তত দৃশ্য হৈছে ভালদৰে মন কৰক এয়া হৈছে দৃশ্য এয়া হৈছে অসমৰ দৃশ্য এয়া হৈছে অসমৰ আজি প্ৰেক্ষাপটৰ দৃশ্য এই সকলোকে এইধৰণে ভোট দিবলৈ গৈছে আৰু ভোট দিবলৈ আগবাঢ়ি গৈছে সংখ্যালঘু লোকসকল আৰু সংখ্যালঘু লোকসকলে আজি তাৰিখত সকলো একেলগ হৈ একেধৰণে নিৰ্বাচনত ভোটদান কৰিবলৈ আগবাঢ়ি যোৱা পৰিলক্ষিত হৈছে আৰু সকলোৱে একেধৰণে তেওঁলোকৰ নিজৰ মনপচন্দ প্ৰাৰ্থীক নিৰ্বাচিত কৰিব কিন্তু এই মুহূৰ্তত তাৰ লগে লগে কিন্তু সংখ্যালঘু লোকসকলৰ কথা উচ্চাৰিত হোৱাৰ লগে লগেই সংখ্যালঘু ভোটাৰৰ কথা কোৱাৰ লগে লগেই সংখ্যালঘু প্ৰাৰ্থীৰ কথা বিভিন্ন ব্যক্তিৰ মনলৈ আহিছে কাৰণ সংখ্যালঘু ভোটাৰক লৈ সংখ্যালঘু প্ৰাৰ্থীক লৈ সংখ্যালঘুক লৈ মুছলমানক লৈ বিভিন্ন সময়ত ৰাজনীতি হয় আৰু ৰাজনীতি হ'লেও কিন্তু বহু লোক বিধায়ক হয় সাংসদ হয় কোনো কোনো ব্যক্তি মন্ত্ৰী হোৱা দেখিবলৈ পোৱা যায় কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথা হৈছে যে ধুবুৰী সমষ্টিৰ যিসকল প্ৰাৰ্থী তেৰগৰাকী মুঠ প্ৰাৰ্থী তাৰে দহগৰাকী হৈছে মুছলমান প্ৰাৰ্থী বৰপেটা সমষ্টিত চৈধ্যগৰাকী প্ৰাৰ্থী আছে তেওঁলোকৰ ভিতৰত নগৰাকী হৈছে ধৰ্মীয় সংখ্যালঘু প্ৰাৰ্থী অৰ্থাৎ ধুবুৰী আৰু বৰপেটাত আজিৰ তাৰিখত আটাইতকৈ চৰ্চিত আটাইতকৈ চমক লগোৱা আটাইতকৈ বিভিন্ন লোকে বিশ্লেষণ কৰা খবৰটো হৈছে যে মুছলমানৰ এক প্ৰকাৰৰ আধিপত্য বৃদ্ধি পাইছে বৰপেটা আৰু ধুবুৰী সমষ্টিত মুছলমান প্ৰাৰ্থীৰ আধিপত্য বৃদ্ধি হৈছে মই পুনৰ কৈছোঁ ধুবুৰীত তেৰগৰাকী প্ৰাৰ্থীৰ ভিতৰত দহগৰাকী মুছলমান বৰপেটাত চৈধ্যগৰাকী প্ৰাৰ্থীৰ ভিতৰত নগৰাকীয়ে মুছলমান অৰ্থাৎ প্ৰাৰ্থীসকলৰ ভিতৰত সংখ্যা অধিক আছে মুছলমান প্ৰাৰ্থী গতিকে এই মুহূৰ্তত মই যিটো প্ৰশ্ন কৰিছোঁ যে হিন্দু না মুছলমান বৰপেটা ধুবুৰীত কাৰ চমক এই প্ৰশ্নটো কিন্তু কোনো কাৰণতে মিছা প্ৰশ্ন নহয় এই প্ৰশ্নটো আজি তাৰিখত আটাইতকৈ গুৰুত্বপূৰ্ণ হৈছে কাৰণ হিন্দু আৰু মুছলমানৰ যিসকল প্ৰাৰ্থী আছে হিন্দু মুছলমান প্ৰাৰ্থী আছে তেওঁলোকৰ বা বিভিন্ন ধৰ্মৰ প্ৰাৰ্থী আছে প্ৰাৰ্থীসকলৰ ভিতৰত কিন্তু অধিকাংশ মুছলমান প্ৰাৰ্থী থকা পৰিলক্ষিত হৈছে গতিকে বহুলোকে হয়তো ক'ব যে হিন্দু মুছলমানক লৈ কিয় প্ৰশ্ন কৰিছে কিন্তু মই প্ৰশ্ন সেয়া কৰা নাই প্ৰশ্ন মই এইকাৰণে কৰিছোঁ যে আজিৰ তাৰিখত আটাইতকৈ বেছি মুছলমান প্ৰাৰ্থী আছে এই দুটা সমষ্টিত যিহেতু আজি তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ হৈছে গতিকে ভোটগ্ৰহণৰ লগে লগেই পুৱাৰ পৰা ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰত দীঘলীয়া শাৰী পাতিছে ভোটাৰসকলে সকলো ব্যক্তি ওলাই গৈছে সকলোৱে ওলাই গৈ আজিৰ তাৰিখত ভোটদান কৰিছে সকলোৱে চিন্তা কৰিছে কি ধৰণে তেওঁলোকে কাক ভোটদান কৰিব তাক লৈ চিন্তা কৰিছে বিভিন্ন ঠাইত বৰষুণ দিছে বৰষুণৰ মাজতে কিন্তু মানুহবিলাক ওলাই যোৱা পৰিলক্ষিত হৈছে বৰষুণ দিছে ধুমুহা দিছে তাৰ মাজতে কিন্তু একাংশ লোকে ছাতি লৈ গৈ হুইল চেয়াৰত গৈ তিতি গৈ বহু লোক খোজকাঢ়ি গৈছে গৈ কিন্তু তেওঁলোকে ভোটদান কৰা পৰিলক্ষিত হৈছে আন একাংশ লোকে গাড়ী ভাড়া কৰি গৈছে কিন্তু তেওঁলোকে ভোটদান কৰিছে গতিকে এই মুহূৰ্তত মই যদি কওঁ যে ধুবুৰী যিসকল প্ৰাৰ্থী তেওঁলোকৰ তেৰগৰাকী প্ৰাৰ্থী হৈছে এ জি পিৰ জাভেদ ইছলাম এ আই ডি এফৰ আজমল ৰকিবুল হুছেইন কংগ্ৰেছৰ এছ এন জাহিদুল হক ভাৰতীয় গণ পৰিষদৰ চুৰত চেমান ছ'চিয়েলিষ্ট ইউনিটি চেণ্টাৰ অফ ইণ্ডিয়া একেধৰণে আন প্ৰাৰ্থীসকল আছে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল আছে তাহিদুৰ ৰহমান সমাজ পাৰ্টি আছে ৰাধাৰাণী বিশ্বাস ৰেজাউল কৰিম আছে ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ শুকুৰালী আছে অসম গণ মৰ্চাৰ হাফিজ বুৰহানুদ্দিন আছে দ্য নেশ্যনেল ৰোড মেপ পাৰ্টি অফ ইণ্ডিয়া একেধৰণে আন বহু প্ৰাৰ্থী আছে এই যিসকল প্ৰাৰ্থী আছে এই প্ৰাৰ্থীসকলৰ ভিতৰত প্ৰাৰ্থী আছে যদি বৰপেটাৰ কথা কওঁ তেন্তে বৰপেটাৰ কথা ক'ব লাগিব যে
বৰপেটাত 14গৰাকী প্ৰাৰ্থী আছে, তেওঁলোকৰ ভিতৰত 9গৰাকী মুছলমান কংগ্ৰেছ ৰূপায়ণ। মুঠ প্ৰাৰ্থীসকলৰ ভিতৰত খনিবীক্ষণ চৌধুৰী এ জি পি আছে, মনোৰঞ্জন তালুকদাৰ চি পি আই এমো আছে, আৰু বক্কৰ চিদ্দিকী ৰাষ্ট্ৰীয় উলেমা কাউঞ্চিলৰ আবুল কৰিম আজাৰ আছে, তৃণমূল কংগ্ৰেছৰ আমজাদ আলী আছে, ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়া চিন্তাৰেখা দাস আছে, পৰিলক্ষিত হয়। সেয়া হৈছে বৰপেটা ধুবুৰী। আজি ৰাজ্যত যিহেতু পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ হৈছে, গতিকে ৰাজ্যৰ চাৰিটা সমষ্টি মই পূৰ্ণ কৈছোঁ। বৰপেটা এই চাৰিটা সমষ্টিত ভোটগ্ৰহণ হৈছে। ভোট কেন্দ্ৰসমূহত নিৰাপত্তা যথেষ্ট গঢ়ি তোলা হৈছে। ভোট প্ৰাৰ্থীৰ আজি ভোটগ্ৰহণ হৈছে, সকলো ঠাইতে ভোটগ্ৰহণ হোৱা পৰিলক্ষিত হৈছে। কিন্তু ভোটাৰসকলে কাক জয় কৰে সেয়া গুৰুত্বপূৰ্ণ কথা। কিন্তু এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে ৰকিবুল সিং, অৰুণাচলৰ চৰ্চিত প্ৰাৰ্থী ফণীভূষণ চৌধুৰী আছে, বা দীপায়ন আছে, মনোৰঞ্জন আটাইতকৈ চৰ্চিত প্ৰাৰ্থী, একেধৰণে বিজুলী কলিতা মেধি আছে, তেনেধৰণে আন একাংশ বিদ্যাপ্ৰভূ আছে, এইসকল হৈছে আটাইতকৈ চৰ্চিত প্ৰাৰ্থী। গুৱাহাটী জয়ন্ত বসুমতাৰী আছে, খাম্বা বৰগোহাঁই আছে, এইসকল বদুলু আহমেদ, এইসকল চৰ্চিত প্ৰাৰ্থী। কোকৰাজাত ভোটাৰ সংখ্যা হৈছে 14,70,271 গৰাকী, তেওঁলোকে ভাগ্য নিৰ্ণয় কৰিব পাৰিছে। বৰপেটাত ভোটাৰ সংখ্যা হৈছে 19 লাখৰ অধিক, একেধৰণে ধুবুৰীত 26 লাখৰ অধিক ভোটাৰ আছে। গতিকে এইসকল ভোটাৰে আজি তাৰিখত তেওঁলোকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব, কাক জয়ী পাব, কাক নিৰ্দিষ্ট কৰিব, তেনেকৈ কাক ভোট দিয়ে তাৰ ওপৰত নিৰ্ভৰ কৰিব। কিন্তু এই মুহূৰ্তত